সকলোকে টাইমিটলৈ স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ পুৱাৰ প্ৰথমটো খবৰ। বিগত তিনিদিন ধৰি ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। মহালয়াৰ পাছৰে পৰা ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। বিগত তিনিদিন ধৰি বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে হাই এলাৰ্ট যে আগন্তুক 7 অক্টোবৰ পৰ্যন্ত ৰাজ্যত হ'ব পাৰে বৰষুণ। আৰু বৰ্তমান আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা সেই সন্দৰ্ভত আপুনি কমেণ্টযোগে জনাব পাৰে। আৰু লৈ আহিছোঁ এই মুহূৰ্তত ৱেডাৰ আপডেট। তিনিদিন ধৰি ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ। দুৰ্গা পূজাৰ সময়ত হ'ব পাৰে ধাৰাসাৰ বৰষুণ। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে যে দুৰ্গা পূজাৰ সময়ত ধাৰাসাৰ বৰষুণ হ'ব পাৰে আৰু বৰষুণত ম্লান পৰিব পাৰে দুৰ্গা পূজাৰ আনন্দ। মহালয়াৰ দিনৰ পাছৰে পৰা ৰাজ্যত অব্যাহত আছে বৰষুণ। আগন্তুক 7 অক্টোবৰ পৰ্যন্ত ৰাজ্যত বৰষুণৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ পৰিছে। বংগোপসাগৰত ঘূৰ্ণীবতাহৰ সৃষ্টি হোৱাৰ আশংকা আৰু এই ঘূৰ্ণীবতাহ যদি সৃষ্টি হয় তেনেহ'লে ৰাজ্যত অব্যাহত থাকিব মুষলধাৰ বৰষুণ। আজি ৰাজ্যৰ বহুকেইখন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। আজি কোনকেইখন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আমি আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিম। 17খনকৈ জিলাত আজি জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। এই 17খনকৈ জিলাত নিশ্চয়কৈ আপোনাৰ জিলাখনৰ নাম থাকিব পাৰে। এয়া হৈছে ধুবুৰী, বঙাইগাঁও, গোৱালপাৰা, বৰপেটা, বাক্সা। আৰু আনহাতে কামৰূপ গ্ৰাম্য, কামৰূপ মেট্ৰ', দৰং, তামোলপুৰ, ওদালগুৰি আৰু এইকেইখন জিলাতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। শোণিতপুৰ, বিশ্বনাথ, গোলাঘাটতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। হোজাই, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং এই তিনিখন জিলাতো আজিৰ দিনটোত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ডিমা হাছাওতো বৰষুণৰ সতৰ্কবাণী। কেৱল অসমকে নহয় অসমৰ লগতে উত্তৰ পূবৰ আন আন ৰাজ্যতো অব্যাহত আছে নেৰানেপেৰা বৰষুণ। বিগত তিনিদিন ধৰি ৰাজ্যত নেৰানেপেৰা বৰষুণ অব্যাহত আছে আৰু এই বৰষুণে নিশ্চয়কৈ পূজাৰ আনন্দ ম্লান কৰিব বুলি এতিয়া চৰ্চা চলিছে। আজি ৰাজ্যৰ 17খনকৈ জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। এই মুহূৰ্তত আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা এই সন্দৰ্ভত আপুনি আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। ইতিমধ্যেই যিহেতু বিগত তিনিদিন ধৰি বতৰে কাল ৰূপ ধাৰণ কৰিছে, আজিৰ দিনটো পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে নেৰানেপেৰা বৰষুণ। বিগত তিনিদিন ধৰি নেৰানেপেৰা বৰষুণে এক প্ৰকাৰৰ যি স্বাভাৱিক জনজীৱন বাধাগ্ৰস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে বৰষুণ আৰু বতৰ বিজ্ঞান কেন্দ্ৰই ইটোৰ পাছত আনটো এলাৰ্ট জাৰি কৰিছে যে বংগোপসাগৰত পুনৰ এবাৰ ঘূৰ্ণীবতাহৰ সৃষ্টি হ'ব পাৰে আৰু ঘূৰ্ণীবতাহৰ যদি সৃষ্টি হয় তেনেহ'লে ৰাজ্যত যি পূজাৰ আনন্দ এই পূজাৰ আনন্দ ম্লান পৰিব পাৰে, কিয়নো পূজাৰ সময়তে ৰাজ্যত পুনৰ ধাৰাসাৰ বৃষ্টিপাত আৰু বজ্ৰপাতৰ সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। ইতিমধ্যেই মহালয়াৰ দিনটোৰ পাছৰে পৰা বৰষুণত ইতিমধ্যে স্তব্ধ হৈ পৰিছে ৰাজ্যৰ স্বাভাৱিক জনজীৱন। তিনিটা দিন ধৰি অব্যাহত আছে বৰষুণ আৰু 7 অক্টোবৰ পৰ্যন্ত ৰাজ্যত বৰষুণৰ এলাৰ্ট জাৰি কৰা হৈছে। এই মুহূৰ্তত জনাই আছোঁ বতৰৰ এটা খবৰ পুৱাই। ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। বিগত তিনিদিন ধৰি ৰাজ্যত যি য়েল্ল' এলাৰ্ট জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰ, বতৰ বিজ্ঞান কেন্দ্ৰৰ এই সতৰ্কবাণী সঁচা প্ৰমাণিত হৈছে। বিগত তিনিদিন ধৰি অব্যাহত আছে বৰষুণ আৰু এই বৰষুণৰ ধাৰা হয়তো আগন্তুক 7 অক্টোবৰ পৰ্যন্ত অব্যাহত থাকিব বুলি ইতিমধ্যে উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আজিৰ দিনটোত পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে নেৰানেপেৰা বৰষুণ। মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে বৰষুণ। আপোনাৰ অঞ্চলতে বৰ্তমান বতৰ কেনেকুৱা এই সন্দৰ্ভত আপুনি আমাক কমেণ্টযোগে সবিশেষ জনাব পাৰে, কিয়নো পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে মহানগৰীত ধাৰাসাৰ বৰষুণ। বিগত তিনিটা দিন ধৰি ৰাজ্যত অব্যাহত আছে বৰষুণ আৰু বৰষুণৰ লগতে অসমৰ চুবুৰীয়া ৰাজ্যসমূহতো বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে। মেঘালয়ত যথেষ্ট বৰষুণ হোৱাৰ খবৰ আহিছে আৰু যাৰ ফলত ইতিমধ্যে মেঘালয়, অৰুণাচলত হোৱা বৰষুণৰ বাবে ইতিমধ্যে কালিৰ দিনটোত আমালৈ খবৰ আহিছিল যে লখিমপুৰত এক বানপানীৰ সৃষ্টি হোৱাৰ আশংকা কৰা হৈছিল, কিয়নো নিতকুৱে তেওঁলোকৰ বান্ধৰ পানী খুলি দিছিল। আৰু পুৱাৰ পৰা খবৰ আহিছে যে মেঘালয়তো অব্যাহত আছে বৰষুণ, যাৰ ফলত যিসমূহ জলবিদ্যুৎ প্ৰকল্প আছে জলবিদ্যুৎ প্ৰকল্পসমূহৰ গেট খুলি দিছে, তাৰ ফলত বিভিন্ন অঞ্চল প্লাৱিত হোৱাৰ খবৰ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে। পুৱাৰে পৰা ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। বিগত তিনিদিন ধৰি অব্যাহত আছে নেৰানেপেৰা বৰষুণ আৰু নেৰানেপেৰা বৰষুণ আগন্তুক 7 অক্টোবৰ পৰ্যন্ত অব্যাহত থাকিব বুলি জানিব পৰা গৈছে। আৰু 7 অক্টোবৰ পৰ্যন্ত যদি অব্যাহত থাকে তেনেহ'লে 9 অক্টোবৰ বা যিহেতু পূজা ইতিমধ্যে মহালয়া হৈ গৈছে, পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে, কিন্তু এই মুহূৰ্তত বতৰে বিধি পথালি দিয়াৰ আশংকা আহি পৰিছে। ইতিমধ্যে তিনিটা দিন মুকলি গৈছে, তিনিদিন ধৰি ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে যে 7 অক্টোবৰ পৰ্যন্ত ৰাজ্যত হ'ব পাৰে বৰষুণ আৰু আজিৰ দিনটোত ৰাজ্যৰ 17খনকৈ জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। অসমকে ধৰি উত্তৰ পূবৰ অৰুণাচল, মেঘালয়, নাগালেণ্ড জিলাতো জাৰি কৰা হৈছে এলাৰ্ট। আৰু ইতিমধ্যেই মেঘালয় আৰু অৰুণাচলত হোৱা বৰষুণৰ বাবে খুলি দিয়া হৈছে জলবিদ্যুৎ প্ৰকল্প, যাৰ ফলত নিতকুৱে ইতিমধ্যে যোৱা নিশাই খবৰ আহিছিল যে নিতকুৱে ইতিমধ্যেই তেওঁলোকৰ
জলবিদ্যুৎ প্রকল্পৰ গেট খুলি দিছে যাৰ ফলত লক্ষীমপুৰত বানপানী হোৱাৰ এক প্ৰবল সম্ভাৱনা আহি পৰিছে আৰু আজি পুৱাৰ ভাগত খবৰ আহিছে মেঘালয়ত হোৱা বৰষুণেও প্লাবিত কৰিছে দক্ষিণ হালমৰাৰ বিভিন্ন অঞ্চল ইতিমধ্যে ৰাজ্যত অব্যাহত আছে নেৰানেপৰা বৰষুণে ম্লান পৰিব পাৰে এইবাৰৰ পূজাৰ আনন্দ মহানগৰীত ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে বৰষুণ আৰু আজি পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে বৰষুণ যাৰ ফলত স্তব্ধ হৈ পৰিছে স্বাভাৱিক জনজীৱন অফিচ কাছাৰীলৈ যোৱাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে ৰাজ্যৰ জনতা আজিৰ দিনটোত 17খন জিলাত যিহেতু য়েল্ল' এলাৰ্ট জাৰি কৰিছে এই 17খন জিলাৰ তালিকাত কি আছে আমি আপোনালোকক জনাই আছোঁ হোজাই কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং এই তিনিখন জিলাত জাৰি কৰা আছে য়েল্ল' এলাৰ্ট ডিমা হাছাওতো বৰষুণৰ সতৰ্কবাণী আনহাতে কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰ' দুয়োখনতে ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আমাৰ হাতত কিছু মন্তব্য আছে মন্তব্য ল'বৰ চেষ্টা কৰিম দুৰ্গেশ্বৰ পেগুৱে কৈছে যে ধেমাজিত পুৱাৰে পৰা বৰষুণ অব্যাহত আছে অৰ্থাৎ উত্তৰ অসমত ইতিমধ্যে বৰষুণ আৰম্ভ হৈ গৈছে বৰষুণ চলি আছে শিলাকুপাৰী বৰপেটাতো বৰষুণ হৈছে বুলি জনাইছে ৰিয়াজুদ্দিনে কাকলি শইকীয়া জনাইছে বোকাখাটতো বৰষুণ অব্যাহত আছে অৰ্থাৎ কি উজনি কি নামনি বৰাক সকলোতে এতিয়া ৰাজ্যজুৰি ধাৰাসাৰ বৰষুণ অব্যাহত আছে বিগত তিনিটা দিন ধৰি দেখিবলৈ পোৱা গৈছে ধাৰাসাৰ বৰষুণ যাৰ ফলত স্তব্ধ হৈ পৰিছে ৰাজ্যৰ স্বাভাৱিক জনজীৱন আজিৰ দিনটোতো 17খনকৈ জিলা জাৰি কৰা হৈছে বৰষুণৰ এলাৰ্ট ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বৰষুণ অব্যাহত আছে ধুবুৰী বঙাইগাঁও গোৱালপাৰা বৰপেটা বাক্সা কামৰূপ দৰং তামোলপুৰ ওদালগুৰি ইয়াৰ উপৰি শোণিতপুৰ বিশ্বনাথ গোলাঘাট এই সকলোবোৰ জিলাতেই আজিৰ দিনটোত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে হোজাই কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট ডিমা হাছাওতো বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তিনিদিন ধৰি অব্যাহত থাকিব অব্যাহত আছে নেৰানেপেৰা বৰষুণৰ আগন্তুক তিনিদিনত পুনৰ নেৰানেপেৰা বৰষুণ অব্যাহত থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট মহানগৰীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া পুৱাৰে পৰা বৰষুণ দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ সময়ত এইবাৰ ধাৰাসাৰ বৰষুণে পূজাৰ যি আনন্দ পূজাৰ আনন্দত বিধি পথালি দিয়াৰ সম্ভাৱনা আহি পৰিছে